প্ৰত্যেক দিনা পাঁচবাৰ মানে গোটেই বছৰটো এক হাজাৰ আঠশ পঁচিছ বাৰ মাইকত জোৰে জোৰে আজান দিব আৰু মোক ডিষ্টাৰ্ব কৰিব কাৰণ মেণ্টেলি এইটো এটা মেণ্টেল ডিষ্টাৰ্বেঞ্চ নহয় জানো তো এই মেণ্টেল ডিষ্টাৰ্বেঞ্চটো তেওঁলোকৰ অধিকাৰ আছেনে ছেকুলাৰিজমত দিবৰ কাৰণে যদি আজান দিয়াৰ বাবে আৰু আজান বন্ধ কৰিব লাগে বুলি ক'লে জেলত যাব লাগে মই জেলত যাম অভদ্ৰ নিচিনা দি আছে আৰু আৰু একেলগতো নিদিয়ে এটা মছজিদত যদি এতিয়া আৰম্ভ হৈছে দুই ছেকেণ্ড পিছত আৰু এটাত আৰম্ভ হ'ব তিনি ছেকেণ্ড পিছত আৰু এটা আৰম্ভ হ'ব গোটেই চহৰটো যেন একদম মানে এনেকুৱা লাগে যে আমি মানে ক'ৰবাত আফগানিস্তানত আহি গৈছোঁ কিবা তালিবান শাসন চলি আছে তেনেকুৱা লাগে সেইটোতো ভাৰতবৰ্ষত এইটো সম্ভৱজনক আপুনিটো আজানটোতো কোনো ধাৰ্মিক বিষয় নহয়তো আপোনাৰ বিষয়টো হৈছে নামাজ পৰা নামাজ পৰিলেহে আপোনাৰ আল্লাহ আহিব আজান দিলেতো মানুহে মাতে এটা ডিফাৰেঞ্চ আছেতো আজান আৰু নামাজ দুটা বেলেগ বেলেগ বস্তু আছাম এচেম্বলিত মই যেতিয়া বিধায়ক আছিলোঁ তেতিয়া মই মাননীয় অধ্যক্ষ আমাৰ স্পীকাৰ ডাঙৰীয়াকো মই পিট এপ্লিকেশ্যন দিছিলোঁ যে খালী মুছলমান মানুহৰ কাৰণে আপোনালোকে শুক্ৰবাৰ দিনা এচেম্বলি চাৰে এঘাৰটাত বন্ধ কৰি দিব তে সেইটো কি ছেকুলাৰিজম হ'ল নেকি